অসমৰ তিনিটা পৰ্যায়ত অনুষ্ঠিত হোৱা গুণ উৎসৱৰ আজি দ্বিতীয়টো দিন আৰু এই দ্বিতীয় দিনটোত আমি উপস্থিত আছোঁ যোৰহাটৰ এখন প্ৰতিষ্ঠিত বিদ্যালয় যোৰহাট বাল্যভৱন বিদ্যালয় যিখন বিদ্যালয় আচলতে সকলোৰে পৰিচিত আৰু এখন যোৰহাটৰ প্ৰতিষ্ঠিত বিদ্যালয় এইখন বাল্যভৱন বিদ্যালয়তে অসমৰ মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিম্ন আৰু উচ্চ দুটা শ্ৰেণী আচলতে আনুষ্ঠানিক শিক্ষাৰ পাঠদান আৰম্ভ কৰিছিলে মই সমগ্ৰ পৰিৱেশটো মই মোৰ সহযোগী প্ৰথমে দেখাবৰ বাবে অনুৰোধ জনাইছোঁ অধ্যক্ষগৰাকী আছে আমি পোনে পোনে তেখেতৰ কাষলৈ যাব বিচাৰিম বাইদেউ পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ আজি গুণ উৎসৱৰ পবিত্ৰ দিন কি ক'ব এই মুহূৰ্তত বৰ আনন্দৰ দিন আমাৰ গৌৰৱৰ দিন আমি বহুদিনৰ পৰা প্ৰস্তুতি চলাই আজিৰ দিনটোলৈ আশাৰে বাট চাই আছিলোঁ আমাৰ ইতিমধ্যে প্ৰথম কাৰ্যসূচী পাঠসভা অনুষ্ঠিত হৈ গৈছে আৰু আপোনালোকে নিশ্চয় দেখিলে আপোনালোককো আন্তৰিক শুভেচ্ছা জনাইছোঁ আজি এই পবিত্ৰ দিনটোত আৰু পিছৰ কাৰ্যসূচী আমি আগবঢ়াই কিমান ছাত্ৰ ছাত্ৰী আছে বাইদেউ আমাৰ 300ৰ প্ৰায় ওচৰ আছে ছাত্ৰ ছাত্ৰী আছে গুণ উৎসৱৰ বাবে প্ৰস্তুতি কেনেকুৱা ধৰণৰ বৰ সুন্দৰকৈ আমি প্ৰস্তুতি আগবঢ়াইছোঁ এতিয়া প্ৰথম কাৰ্যসূচী হৈ গৈছে তাৰপিছত বাকী কাৰ্যসূচী কি কি কাৰ্যসূচী আছে বাইদেউ আমাৰ এতিয়া শ্ৰম মূল্যায়ন হৈ গ'ল কালি আৰু এতিয়া আমাৰ যিখিনি কি কয় পঢ়া শুনাৰ পাঠ্যপুথিৰ লগত জড়িত শৈক্ষিক দিশৰ মূল্যায়ন হ'ব আন্তঃগাঁথনি সম্পৰ্কে মূল্যায়ন হ'ব সহবিদ্যায়তনিক দিশৰ মূল্যায়ন হ'ব বাকী সকলো ধৰণৰ যিসকল আমাক নথিপত্ৰ ইতিমধ্যে দিছে নিৰ্দেশনা দিছে সেইমতে সকলো কাৰ্যসূচী বিদ্যালয় গুণ উৎসৱ বুলি ক'লে আচলতে গুণ উৎসৱত যিটো সমগ্ৰ বিদ্যালয়খন আন্তঃগাঁথনিৰ পৰা ছাত্ৰ ছাত্ৰীৰ পৰা প্ৰত্যেকটো আচলতে শৈক্ষিক দিশৰ পৰা সৰ্বাংগীন উন্নতিৰ কথা নিশ্চয়কৈ চিন্তা কৰা হয় তেনেধৰণে ছাত্ৰ আগবাঢ়িছে আৰু চৰকাৰে যিটো প্ৰচেষ্টা লৈছে এইটো আদৰণীয় পদক্ষেপ আৰু সেই পদক্ষেপেৰে আমিও আগবাঢ়ি যাম বুলি চৰকাৰৰ লগত সহযোগিতা কৰি আগবঢ়াই নিম বুলি আশা ৰাখিছোঁ এনেধৰণে আচলতে যোৰহাটৰ এখন প্ৰতিষ্ঠিত বিদ্যালয় বাল্যভৱন বিদ্যালয় মই পুনৰ কৈছোঁ এইখন বিদ্যালয়তে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিক শিক্ষাৰ পাঠদান আৰম্ভ কৰিছিলে নিম্ন আৰু উচ্চ শ্ৰেণী এইখন বিদ্যালয়ৰ পৰা তেখেতে পঢ়িছিলে গতিকে এইখন বিদ্যালয়ৰ আজিৰ যি গুণ উৎসৱৰ তৃতীয় পৰ্যায়ৰ গুণ উৎসৱৰ দ্বিতীয় দিনৰ কাৰ্যসূচী আমি ND24 দেখুৱাই আছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা